যেহেতু সাংস্কৃতিক জগতৰ লগত জড়িত তো সেই হিচাপেতো আমি অসমীয়া সিনেমা হোক বা গান হোক সকলোকে সাপোর্ট কৰিব লাগে সেইটো কথা কম কিন্তু বাকিখিনি ৰাইজৰ ওপৰত কথা তা মই কব নোৱাৰো যে ৰাঘৱ ডেফিনেটলি কম ৰাঘৱ চাবলৈ আহক বা অসমীয়া চিনেমা চাবলৈ আহক সেইটো ক'ব পাৰিম কিন্তু কেতিয়াবা কিছুমান কথা ৰাইজৰ সপক্ষে বা ৰাইজে যেতিয়া এটা কথা ক'ব সেইটোত মানে ৰাইজে নখ জোকাই নৰবৰ বুলি কয় কিন্তু এজন সেইটো মই ক'ব নোৱাৰিম আচলতে কাৰণ কেলৈ যতীনদাৰ চিনেমা চাই আচলতে আমি ডাঙৰ হৈছোঁ সেইটো কথা ক'বই লাগিব কিন্তু তাৰ মাজতে চাগে ৰাইজে অকণমান কিবা কিবি ক্ষেত্ৰত বেয়া পাব পাৰে আমাকো বেয়া পায় ভাল পোৱা বেয়া পোৱা থাকেই কিন্তু কথাবিলাক হৈছে কি আমি তেনেকৈ আচলতে ৰাইজৰ মতামতবিলাক তেনেকৈ পাই আছোঁ গতিকে নাই বাকীবোৰ ধুনীয়াকৈ চলিছে ৰঘুপতি চলিছে ৰঘুপতি ৰাইজে ইমান খিলদৌল ভাঙি চাবলৈ আহিছে তাৰ আগতে ৰত্নাকৰ চাইছে যতীনদাৰ নিজৰ চিনেমা আমিও চাইছোঁ কিন্তু এইবাৰ ৰাঘৱৰ ক্ষেত্ৰত ৰাইজৰ অকণমান মতামতটো অকণমান বেলেগ আমিও দেখিবলৈ পাইছোঁ সুকীয়া গতিকে এইখিনিত ৰাইজৰ বিপক্ষে আমি মাত মাতিব নোৱাৰোঁ আচলতে কোনো এজন শিল্পীয়ে ৰাইজৰ বিপক্ষে মাত মাতিব নোৱাৰে এতিয়া ৰাইজে যি কৰে যি সিদ্ধান্ত লয় আমাৰ আমাৰ প্ৰত্যেকৰে ক্ষেত্ৰত ৰাইজে যদি আমাৰ গান নুশুনো বুলি ক'লে আমি দুৰ্যৱস্থা আমি শুনাব নোৱাৰোঁ আচলতে বৰ্তমান এটি গীত ৰাইজৰ মাজলৈ আগবঢ়াইছিলোঁ নাচ মিলি নাচ অকণমান পূজা বতৰ এটা গীত অকণমান চানা অকণমান ডান্স নম্বৰ ৰাইজে এইটো খুব সুন্দৰকৈ আগুৱাই লৈছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ কেইবাটাও প্ৰজেক্ট আছে বিহু আহি আছে এতিয়া আমি নৱেম্বৰ বিহু ৰিলিজ কৰোঁ তাৰপিছত আৰু বেলেগ বেলেগ প্ৰজেক্ট আছে আৰু এতিয়া বিশেষকৈ এইকেইদিন প্ৰগ্ৰেম কৰি আছোঁ শ্ব' কৰি আছোঁ আহি সোমাইছোঁ খুব ধুনীয়া পৰিৱেশ এতিয়ালৈকে ৰাইজৰ খুব সুন্দৰকৈ গোট খাইছে আৰু আজি প্ৰগ্ৰেমটো আশা কৰি খুব ভাল লাগিব